লাখপতি বাইদেৱে ভোট দিলেও লাডলী বেহেনাই ভোট নিদিয়ে বিজেপিক মোহনে মোহিব নোৱাৰিলে মহিলাক মধ্যপ্ৰদেশত আসন কমিব বিজেপিৰ দেশৰ দুহেজাৰ চৌবিছ চনৰ সাধাৰণ নিৰ্বাচনৰ দুটা পৰ্যায়ৰ অন্ত পৰিছে অহা সাত মে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব মুঠ এশ নব্বৈটা সমষ্টিত অহা সাত মে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব মুঠ এশ নব্বৈটা সমষ্টিত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হল কিন্তু দেশৰ নিৰ্বাচনী ৰেহৰূপলৈ চাই এটা কথা স্পষ্ট হৈছে যে দেশত বিজেপিৰ বাবে আগৰ দৰে পৰিৱেশ হৈ থকা নাই দেশত এতিয়া দুহেজাৰ চৈধ্য চনৰ মোদীৰ হাৱা নাই শেষ হৈছে মোদীৰ লহৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল বিগত নৱেম্বৰত অনুষ্ঠিত হোৱা পাঁচ ৰাজ্যৰ নিৰ্বাচনত বিজেপিয়ে ৰাজস্থান ছত্তিশগড় আৰু মধ্যপ্ৰদেশত বিজয়ধজা উৰুৱাবলৈ সক্ষম হৈছিল মধ্যপ্ৰদেশ জয় বিজেপিৰ বাবে এক বৃহৎ বিজয় হিচাপে পৰিগণিত হৈছিল মধ্যপ্ৰদেশত বিগত ওঠৰটা বছৰ বিজেপি দলেই ক্ষমতাত আছিল মধ্যপ্ৰদেশৰ শিৱৰাজ সিং চৌহান নেতৃত্বাধীন চৰকাৰখনৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌৱে গা কৰি উঠিছিল যদিও দুহেজাৰ তেইছ চনৰ মাৰ্চ মাহত মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে ৰাজ্যখনত আৰম্ভ কৰে লাডলী বেহেনা যোজনা এই যোজনাৰ জৰিয়তে অৰ্থনৈতিকভাৱে পিছপৰা মহিলাসকলৰ একাউণ্টত মাহে এহেজাৰ টকাকৈ প্ৰত্যক্ষভাৱে জমা কৰা হৈছিল এই আঁচনিয়ে মধ্যপ্ৰদেশৰ মহিলাসকলক যথেষ্ট লাভান্বিত কৰিছিল গুৰুত্বপূৰ্ণ বিষয়টো হ'ল নিৰ্বাচনী চমকৰ বাবে সৃষ্টি কৰা এই আঁচনিয়েই মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ বাবে আশীৰ্বাদ হিচাপে বিবেচিত হ'ল সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল বিগত বিধানসভাৰ নিৰ্বাচনত মধ্যপ্ৰদেশত সাতসত্তৰ দশমিক দুই শতাংশ মহিলাই ভোটদান কৰিছিল ৰাজ্যখনৰ বিগত সকলোবোৰ নিৰ্বাচনৰ তুলনাত মহিলা ভোটৰ এই হাৰ আছিল সভাটোতকৈ বেছি কিন্তু বৰ্তমান চলি থকা লোকসভা নিৰ্বাচনৰ প্ৰথম দুটা পৰ্যায়ত মহিলাৰ ভোটৰ হাৰ বিধানসভাতকৈ প্ৰায় এঘাৰ শতাংশ হ্ৰাস পালে ৰাজ্যখনত তাৰে বাৰটা সমষ্টিত দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হল কিন্তু ভোটদানৰ হাৰ কমালৈ চাই আৰু ঘাইকৈ মহিলা ভোটাৰৰ সংখ্যা হাস হোৱালৈ লক্ষ্য কৰিলে মধ্যপ্ৰদেশত বিজেপিয়ে ভাল ফলাফল দেখুওৱাৰ সম্ভাৱনা কম মধ্যপ্ৰদেশৰ মহিলাই কেৱল শিৱৰাজ সিং চৌহান মুখ্যমন্ত্ৰী হোৱাৰ আশাত বিধানসভাত ভোটদান কৰিছিল বিজেপিৰ পক্ষত কিন্তু শিৱৰাজ সিঙৰ সলনি ডঃ মোহন যাদৱক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰোৱাৰ বিষয়টোত অত্যন্ত খৰ্গহস্ত হৈ পৰিছে মহিলাসকল সেয়ে মহিলাসকলে এইবাৰ বিজেপিক ভোট দিবলৈ ওলাই নাহিল বুলি ক'ব খুজিছে একাংশ বিশ্লেষকে তদুপৰি মধ্যপ্ৰদেশ হল হিন্দু আৰু হিন্দুত্বৰ পৃষ্ঠভূমি আনকি মধ্যপ্ৰদেশ আৰ এছ এছৰ আদি পীঠস্থান বুলি কলেও ভুল নহ'ব গতিকে বিজেপিৰ বাবে মধ্যপ্ৰদেশ হ'ল সন্মানৰ প্ৰশ্ন সেই সন্মান অক্ষুন্ন ৰাখিব পৰাটো বিজেপিৰ বাবে এক বৃহৎ জয় হিচাপে বিবেচিত হৈছে বিগত বিধানসভাৰ নিৰ্বাচনত হিন্দী বলয়ৰ ৰাজ্যসমূহৰ ভিতৰত মধ্যপ্ৰদেশ অন্যতম ৰাজ্যখনত লোকসভাৰ আসন আছে ঊনত্ৰিছখন আৰু দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত ইয়াৰে আঠাইছখনতে জয়লাভ কৰিছিল বিজেপিয়ে এইবাৰ যদি ৰাজ্যখনত বিজেপিৰ আসন হাস পায় তেন্তে বিজেপিৰ চাৰিশখন আসন লাভ কৰাটো দূৰেৰে কথা দুশ পঞ্চাছখন আসন লাভ কৰাটো এক বৃহৎ প্ৰত্যাহান হিচাপে বিবেচিত হৈছে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছকাৰ